নমস্কার সুভাত সকলোলৈ মই কবিতাই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মোৰ ব্লগটি আৰম্ভ কৰিছোঁ দেখি দেখিছেনে কিমান ধুনীয়াকৈ লাগি আছে আৰু ইয়াৰ তলতে কেইটামান খৰি আছিলে মই ধুই কৰি লৈছোঁ এতিয়া এইফালে এইটো খাবলৈ লৈছোঁ আপোনালোকে জানে এটা আমলখিত এটা আপেলৰ সমান মানে ভিটামিন থাকে বুলি কয় গতিকে ডেইলি যদি এটা এটা আমলখি খাব পাৰে আপোনালোকে স্বাস্থ্যৰ কাৰণে বহুত ভাল আৰু ভিটামিন চি থাকে আমলখিত বহুত ভাল চকুৰ কাৰণে চুলিৰ কাৰণে মোৰ বা চুলি বেয়া তথাপিতো মই খাওঁ ঘৰতে লগাই লৈছোঁ কেইজোপা বাটৰ মানে সন্মুখতে দুজোপা লগাইছোঁ পুখুৰী পাৰত তিনিজোপা পাঁচজোপা মই আমলখি লগাইছোঁ এতিয়া দুজোপা ধুনীয়াকৈ লাগি আছে আৰু পুখুৰী পাৰতো এজাল লাগিছে কমকৈ লাগিছে কিন্তু এই দুডাল বেছিকৈ লাগিছে এ চাওক এইটো লৈছোঁ মানে পুৰঠ হৈছে এডাল পুৰঠ হৈছে এডাল অকণ সৰু সৰু হৈ আছে আৰু আপোনালোকেও পাৰিলে এটা এটা আমলখি খাব জাগীত গৈছিলোঁ সৰু সুৰা মানে চাৰিআলিৰ পৰা অলপমান বজাৰ কৰিলোঁ আহি মানে জানে নহয় এইটো বিৰি চাৰি নানিলোঁ মাইকী মানুহ আমাৰ এই বস্তু আৰু এই বেঙেনা আনে বজাৰ এইফালে কচু মাছ মানে ঔটেঙা আজি খাম বুলি ভাবিলোঁ কিন্তু ইয়াত দোকানত ঔটেঙাই নাপালোঁ ধুনীয়াকৈ এইফালে ৰঙালাও আনিলোঁ তথাপিতো লৈ আহিলোঁ আৰু এইফালে মোৰ মানে একদম ৰঙালাও প্ৰিয় আৰু এইটো ঠাণ্ডা মুখত ঘঁহিবলৈ এইটো গ্লিচাৰিন সকামৰ পৰা আহিলে এইখিনি ফল মূলখিনি ইয়াতে বাছি থৈছোঁ দুজন মানুহ আজি ভাবিলোঁ এতিয়া নৰসিংহ ভেদাইলতা এনেকৈ কৰি এইকেইটা বৰপিঠাকে বনাম আৰু নহ'লে দিগদাৰ হয় দুজন মানুহ আছেনে এইডাল এডাল হ'ল জলফাই আমাৰ পুখুৰী পাৰত মই দুডাল লগাই লৈছোঁ আমাৰ এখেতে লগাইছে এই ওপৰত জুম কৰি দেখাই দিছোঁ এডাল অকণ সৰু সৰু হৈ আছে আৰু এডাল ডাঙৰ ডাঙৰ হৈ আছে এইফালে পাতৰ ফাকেদি দেখিছেনে এইকেইটা লাগি আছে এইফালে এইকেইটা দেখিছেনে এইয়া লাগি আছে আৰু ওপৰত আছে লাগি কিন্তু মানে দেখাবলৈ অসুবিধা হয় মই এতিয়া ভাবিলোঁ ইয়াৰে পাৰোঁ কেইটামান ধুনীয়াকৈ আৰু অলপ ডাঙৰ হ'লে মাইনাকো দি পঠাম ধুনীয়াকৈ লাগিছে এডাল নতুনকৈ লাগিছে অমৰা এইফালে ওপৰলৈ এনেকৈ লাগি আছে সৰু যোৱা বছৰ লগোৱা গৈছিলহে পুলিটো একদম লাগিলেই আমাৰ মিষ্টাৰে লগালে মানে বহুত সোনকালে লাগে বস্তুবিলাক ইয়াত দেখিছেনে এইফালে লাগি আছে এইফালে লাগি আছে এতিয়া খাবলৈ আৰু কেইটামান পাৰিম এয়া জলফাই ছিগিছোঁ আৰু ডাঙৰ হ'ব অলপ অলপ সৰু হৈ আছে তথাপিতো আজি খাওঁ বুলি ভাবিলোঁ ভাল লাগে যেতিয়া খায় আপোনালোকে সকলোৱে জানে যে আমলখিটো আমাৰ স্বাস্থ্যৰ কাৰণে কিমান ভাল আমলখি এটা আমলখিত কিমান মানে কয় কি 10-15টা কমলাৰ সমান ভিটামিন থাকে আৰু মানে আমি আইতাহঁতক মাহঁতকো কোৱা শুনা পাওঁ এটা আপেলো আমি নেখালে কয় কি আমলখিটো খা এটা আপেলৰ সমান ভিটামিন থাকে এটা সৰু আমলখিত বুলি কয় গতিকে আমাৰ ঘৰত দেখিছে আপোনালোকে দুজোপা এইফালে সন্মুখতে আছে আৰু গছ গতিকে মানে আমলখিটো মই প্ৰায় ডেইলি এটা বা দুটা ঘৰত থকাৰ কাৰণে এতিয়া কম হৈছে আগতে কিনি বহুত মানে খাওঁ কিন্তু ঘৰত যেতিয়াৰ পৰা হৈছে ঘৰত যিকোনো বস্তুটো হ'লে কয় যে এলাৰ্জি হয় বুলি তেনেকুৱা নিচিনা হৈ যায় তথাপিতো মই আমলখি মোৰ আগৰ পৰাই প্ৰিয় আৰু মই বহুতেই খাই ভাল পাওঁ বিশেষকৈ তামোল চামোল নেখাওঁ যেতিয়া নিমখত হৈ পেলাই মানে আমলখিটো খাওঁ আমলখিৰ কিমানখিনি উপকাৰিতা আছে সকলোৱে জানে তথাপিতো মই যিখিনি জানো আপোনালোকৰ আগত কওঁ বুলি ভাবিছোঁ আৰু আমলখিটো আজি এটা নতুন পদ্ধতিৰে মই খাওঁ আপোনালোকে খায় নে নাখায় মানে জনাব সেইটো আমি ধুনীয়াকৈ বনাওঁগৈ আমলখি মই জুইচ বনাই খাওঁ আপোনালোকে জানে খালী পেটতে ৰাতিপুৱা আমলখি জুইচ আজিকালি কিনিবলৈ পায় সেইটো বজাৰত আৰু যদি আপোনালোকে মানে কিনাটো ব্যৱহাৰ নকৰে যদি কাৰোবাৰ ঘৰত আপোনালোকৰ ঘৰতে গছজোপা আছে সেই গছৰ পৰাই 2-3টা ফল আনি আমলখি ঘৰতেতো সৰিয়ে থাকে ৰাতিপুৱা উঠাৰ পিছতে বহুতখিনি শৰাই থৈ দিয়ে চৰাই উঠিলে মানে আমলখিকেইটা লুটুক লুটুক সৰি থাকে গতিকে তাৰে 4-5টা আপোনালোকে আমলখি আনি ধুনীয়াকৈ জুইচ বনাই খাব পাৰে আৰু যদি আপোনালোকে জুইচ বনাই নাখায় তেতিয়াহ'লে দুটা আমলখি যদি আপোনালোকে দিনটোত খায় বহুতেই আপোনালোকে বেনিফিট পাব আজি মই গছৰ পৰা এইকেইটা আমলখি পাৰিছিলোঁ এইফালে আৰু কেইটামান বস্তু এইকেইটা হ'ল অমৰা দেখিছে অমৰা জলফাই সকলোতে ভিটামিন চি আছে আপোনালোকে জানে এই জলফাইকেইটাতো আছে অমৰাকেইটাতো আছে এইকেইটা খাম বুলি পাৰিলোঁ হয় কিন্তু আজি এইখিনি থৈ দিলোঁ কাইলৈহে খাম আজি ভাবিলোঁ এইবিধকে খাওঁ মানে আমলখিকে মানে খাম যেতিয়া আপোনালোককো মানে শ্বেয়াৰ কৰোঁ গতিকে এতিয়া মই কেনেকৈ বনাওঁ আপোনালোকে চাওক আমলখিত আপোনালোকে জানে ভিটামিন চি থাকে ভিটামিন এ থাকে বহুত থাকে আইৰণ থাকে কেলছিয়াম থাকে যিহেতুকে মোৰ আঁঠুৰ প্ৰব্লেম হৈ থাকে মোৰ কেলছিয়ামৰ ডেফিচিয়েঞ্চি আছে মোৰ যিহেতু সেইকাৰণে মই যিমান পাৰোঁ কেলছিয়াম থকা বস্তুবিলাক মানে খাব বিচাৰোঁ
আপোনালোকেও পৰাপক্ষত আমলখিটো খাব, কাৰোবাৰ যদি ঘৰত নাই কিনি হ'লেও বহুত ইমান বেছি দাম নহয়, হয়তো কেজি 100 টকা হ'ব পাৰে, 80 টকা হ'ব পাৰে, ইমান বস্তু পইচা খৰচ কৰি থাকে যেতিয়া আপোনালোকে এপোৱা আমলখি আনি হ'লেও ঘৰত খাব পাৰে, এপোৱা আমলখি আপোনালোকে সপ্তাহটো আপোনালোকৰ যাব। মইতো ঘৰতে আছে কাৰণে ধৰক দুটা এটা যেতিয়া ভাত খোৱাৰ পিছত এটা হ'লেও আমলখি খাই দিওঁ। এতিয়া চাওকচোন মই ইয়াৰে 4টা লৈছোঁ, কেনেকৈ বনাওঁ চাওক। এই 4টা মই লৈছোঁ আমলখি, মই এইটোতে বনাম, এই কাপটোতে বনাম, ইমান বেছি নাখাওঁ, এই কাপটোতে বনাম। আৰু পানীটো আপোনালোকে অকণ কুহুমীয়া পানী ল'ব, বিশেষকৈ খালী পেটত খালে বেছি কাম দিয়ে। আমি যদি এই আমলখিটো মানে জুচ বনাই হওক বা এনেই যদি খাওঁ, মানে নিমখত নলগোৱাকৈও হ'লেও যদি আপোনালোকে কেঁচাই দুটা আমলখি খায়, আমাৰ লিভাৰ যদি প্ৰব্লেম থাকে আৰু চুগাৰ পেচেণ্টৰ কাৰণেতো আৰু ভাল, কাৰোবাৰ যদি লিভাৰ প্ৰব্লেম আছে তেওঁলোকেও ভাল পাব, আৰু কাৰোবাৰ যদি মুখৰ অৰুচি আছে মানে ভোক নালাগা কিবা অৰুচি অৰুচি ভাৱ আহি থাকে, তেতিয়াও কিন্তু আমলখিটো বহুতেই ভাল। এতিয়া আমলখিটো এনেকৈ ধুনীয়াকৈ সৰুকৈ কাটি ল'ম, তেনেকৈ এনেকৈ এনেকৈ কাটি ল'ব ধুনীয়াকৈ। মই আমলখি বহুত পদ্ধতিৰে খাওঁ ঘৰত, এই আমলখিটো এনেকৈ ধুনীয়াকৈ কাটি মানে এটা খুন্দনা আছে, খুন্দনাটোতে ধুনীয়াকৈ পিচোঁ, পিচি নিমখ জলকীয়া লগায়ো মই খাওঁ, বহুত ভাল পাওঁ আৰু এনেকৈ খাই। আৰু জুচটো আপোনালোকে বনাই খালে বহুত ধুনীয়া কাম দিব, মই কেনেকৈ বনাওঁ আপোনালোকক সকলোখিনি দেখাম। আমলখিটো আপোনালোকে সকলোৱে জানে আইৰণ আছে, চকুৰ কাৰণে ভাল, আমাৰ ইমিউনিটি বাঢ়ে আমলখি মানে খালে। আপোনালোকে যদি এনেকৈ কণ্টিনিউ 15 দিনো খায় আপোনালোকে বহুতেই ভাল ফল পাব। গতিকে কাৰোবাৰ যদি ঘৰত এতিয়ালৈকে আমলখি গছ লগোৱা নাই, পাৰিলে আপোনালোকে এজোপা এজোপা আমলখি গছ লগাই লওক পদূলিমুখত, বহুত ধুনীয়া হয়। কিনি আনিলে আপোনালোকে এদিনহে আনে, ঘৰত থাকিলে মন গ'লে আপুনি এটা খালে। সৰু ল'ৰা ছোৱালীকো মানে সৰুৰ পৰা আমলখি খোৱাটো অভ্যাসটো গঢ়িব লাগে। আমাৰ দেউতা মানে মোৰ পাপা বুলি কওঁ দেই, মোৰ দেউতাক আমাৰ পাপাই সৰুৰ পৰাই মানে এইবিলাক আমলখি খাবলৈ তেতিয়াৰ পৰাই শিকাইছিলে, আৰু বহুতো ভাল জ্ঞান দি থৈ গৈছে, গতিকে এইবিলাক জ্ঞানখিনিতো ব্যৱহাৰ কৰিব লাগিব, গতিকে আমিও আমাৰ নিজৰ ল'ৰা ছোৱালীক সেই জ্ঞানকণ দিব পাৰিব লাগিব। এতিয়া মই এইটো ধুনীয়াকৈ ধুই লৈছোঁ, ইয়াতে মই এই আমলখিখিনি দি দিম। মই চাওক এই 5টা কাটিলোঁ, ইয়াত দেখিছে আপোনালোকে মই দেখাই দিছোঁ 5টা। আপোনালোকে যিহেতুকে মই এই সৰু কাপটোত বনাম, সৰু মানে এইটো যথেষ্ট ডাঙৰ কাপ, ইয়াত মই চাওক ইয়াত ঘৰৰ সকলোখিনি ঘৰৰ মোৰ নৰসিংহ ঘৰৰ, ইয়াতে পাত 3টা দিছোঁ, বেছিও নহয় 3টা বা 4টা। ইয়াতে এতিয়া দিম মই, এয়া চাওক মই জিৰা গুড়ি থৈ দিছিলোঁ, মই অকল জিৰা কিনি আনি এনেকৈ এক্সট্ৰাকৈ থৈ দিওঁ, ইয়াতে অলপ পৰিমাণে ইয়াতে জিৰা গুড়ি আপোনালোকে যদি ভাল পায় দিব পাৰে, তেতিয়া জুচটো মানে বেছি সোৱাদযুক্ত হয়। আৰু এইখিনি পিচি থৈছিলোঁ গোল মানে জালুক বুলি কয়, কিছুমানে গোলমৰিচ বুলি কয়, যোনে যি বুলি বুজি পায় আৰু, ইয়াৰ অকণমান দিম। ইয়াতে দিম ক'লা নিমখ অলপ, ক'লা নিমখ সোৱাদ অনুপাতে আপোনালোকে দিব পাৰে, কিমানখিনি খায় বেছি নিদিব। এতিয়া এইখিনি মই পানী অলপ দি ধুনীয়াকৈ মিক্সিত মাৰি ল'ম। আপোনালোকে জানেই আমলখি খালে এণ্টি অক্সিজেন পায়, আৰু সেইকাৰণে আমাৰ স্বাস্থ্যটো সুন্দৰ সুঠাম কৰি ৰাখে, সকলোখিনি আজিকালি সকলোৱে জানেই বাৰু। আৰু স্কিনটো ভাল হয়, বিশেষকৈ আমি আমলখি যদি ধুনীয়াকৈ খাই থাকোঁ, আপোনালোকে অকল স্কিনৰ বুলিয়েই নহয়, আপোনালোকে একদম ভিতৰৰ পৰা খালেতো আপোনালোকে ভিতৰৰ পৰা বাহিৰৰ পৰাও নহয়, বাহ্যিক হিচাপে বাহিৰত হয় কিন্তু ভিতৰৰ পৰা আপোনালোকে ধুনীয়া সুন্দৰ হ'ব পাৰে। এতিয়া এইখিনি পানী ইয়াতে দিছোঁ, এতিয়া চাওক এইখিনি মই ধুনীয়াকৈ চেকি দিম এখন চালনী দি। আপোনালোকে এইটো কুহুমীয়া পানীত খাব পাৰে, কিন্তু এইটো মিক্সিত দিওঁতে হৈ গৈছে, এইখিনি যিখিনি নেকি গুড়ি ওলাল আমি এইখিনিও পেলাই নিদিওঁ, এইখিনি ৰ'দত শুকুৱাব পাৰি। মই এনেদৰে মিক্সিত গুড়ি কৰি নিমখ দিওঁ, ৰ'দত মানে দি ধুনীয়াকৈ শুকুৱাই ৰাখি থৈ দিওঁ, আপোনালোকে তেতিয়া ভাত খোৱাৰ পিছতো ধুনীয়াকৈ খাব পাৰে। এইখিনি থৈ দিম, এইখিনি চাওক
এধুনিয়া গল চাক এইখিনি হয়ে গেল জুস মই এক কাপ লৈছো আপনাদের ইয়াত দিও বলে কলে মৌ এখানে মো ঘর মৌজুল আছে আপনাদের ঘর মৌজুল অল্পও দি খাব পারে যদি আপনাদের মানে এই খট্টা মিঠা এই মানে অল্প বেয়া পায় কেহা ভাব এটা থাকে যে আমলখি কিন্তু মই এইদরে খাই বেশি ভাল পাও মানে মৌজুল মই নিদো কিছু মানে মানে মৌজুল তো নিদিলে অল্প বেয়া পায় গতি আপনাদের এইটু দি খালে বহুতে কাম দিয়ে আপনাদের খাব পারে তেনেদরে মই যেহেতুকে মৌজুল নিদো এনে এইদরে খাই দিম ধুনিয়াকৈ আপনাদের ইয়াত জিরা জালুক দেখিছে আর কোলা নিমখ দিল মই কোলা নিমখের বাহিরেও মই মানে যেটা নাকি নরসিংহ পাত আর নরসিংহ পাত দিছো তিনটামান মানে সাদটা বহুতেই ধুনিয়া হয়েছে মই ভিডিওর শেষতহে খাম আর এটু অল্প খাই চাও বারো আপনাদের পাইপ লগাইও ধুনিয়াকে খাব পারে মই তো গোটেখিনি ধুনিয়াকে খাই দিম আজি আপনালোকক মই নিজে ঘর খোৱাৰ লগতে আপনালোকলেও মই কিবা এটা উপকৃত হব বলে মোর যিসকলে নাকি মোর ভিডিওবোর চায় তেওঁলোকে উপকৃত হব বলে মই আপনালোকলে আগবহালো আপনালোকে যদি চাই ভাল পায় ভিডিওটি চ্যানেলটি লাইক কমেন্ট প্লিজ লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করব বলে আশা রাখিছো আর আশা রাখিছো আপনালোকে এই জুসটো এদিন হলেও বনাই খাব আপনালোকে এদিন যদি বনাই খায় তেতিয়া নিশ্চয় আপনালোকে নুখুয়াকে থাকিব নোৱাৰিব ইমানে ভাল কাম দিয়ে আপনালোকে পাৰিলে ৰাতিপুৱা খালি পেটত খাব চেষ্টা কৰিব সদায় নোৱাৰিলেও আপোনালোকে দুদিনৰ মূৰত খাওক এদিনৰ মূৰত খাওক মানে লিভাৰৰ ফাংচনো বহুত ভাল হয় বিশেষকৈ মোৰ গোটেইবিলাকে প্ৰব্লেম হৈ থাকে লিভাৰৰো প্ৰব্লেম হৈ থাকে মাজে মাজে ভোক চোক নালাগে আৰু বিশেষকৈ কেলছিয়ামৰ প্ৰব্লেমো আছে কোষ্ঠকাঠিন্যৰ প্ৰব্লেম আছে আমলখিটোৱে মানে আপোনালোকৰ কোষ্ঠকাঠিন্যৰ প্ৰব্লেমো ভাল কৰে গতিকে আপোনালোকে দেখিছে মোৰ ঘৰত অমিতাও লগাই লৈছোঁ সকলোখিনি যিখিনি নেকি লাগতিয়াল বস্তু ঘৰতে আছে মই নিকিনাকৈও ঘৰতে ধুনীয়াকৈ খাই থাকিব পাৰোঁ আর এতিয়ালে বেশিকৈ আর দীঘল করে নাথাকো ভিডিওটি আজি ভিডিওটির ইমানতে বিদায় লোক বলে ভাবিছো আপনাদের নিজের পরিয়ালটির সঙ্গে বহুত ধুনিয়াকৈ মিলাপ্রীতিরে যাতে জীবনটা অতিবাহিত করব পারে তাকেই মই ভগবানের শ্রীচরণত প্রার্থনা করছো আর যখন নাকি রাইজে মোর মানে চ্যানেলটি এতিয়ালে সাবস্ক্রাইব করে থাকে তেওঁলোকলৈকো মই বহুত বহুত মরমের ধন্যবাদ জানাইছো যখন নাকি নতুন ভিউজে চাই আছে তেওঁলোকেও যাতে মোৰ চ্যানেলটি সাবস্ক্রাইব করে লয় ভালে কুশলে থাকক সুস্থ থাকক নিজের শরীরের যত্ন লব টাইমলি খাওয়া বোয়া করব আর কি নিজে কেয়ার লো স্কিনের হোক মানে হেলথরে হোক ইমান আপনাদের কব পারে যে ইমান যত্ন লয় তখেতরনো চুলি চুন এটা দেখিছে চুলি মো সরিছে হয় সরার কারণে মই এইবিলাক যত্ন লৈ আছো এই জুসটো খালে আপনাদের অন্য হলে যিখিনি নাকি সরিছে আপনাদের চুলি সরাটোরপা আপনাদের অন্তত রেহাই পাব আপনাদের চাব পারে আর আমলখিটো আপনাদের পিছি পেলায় যদি মই আপনাদের পিছত দেখাম মই যদি ঘর করো লগাও যিখিনি লগাম যেতিয়া এতিয়া আপনাদের কয় নাথাকো যেতিয়া লগাম তেতিয়া আপনাদের দেখাম আর মই আমলখি মানে তেলো বনাম মই মোৰ ছোৱালীজনীকো দিছো বনাই নিজেও ব্যবহার করো আপনাদের যাক নাকি পকা পকিবলৈ আরম্ভ করা চুলি যদি তেনেদরে লগায় তেতিয়াহলে বহুতো ভাল মানে ফল পাব যিমান নহওক আমি কিনা বস্তুতকৈ নিজৰ যদি ঘরের সামগ্রীর বস্তুবোৰ বনাই ব্যবহার করো বহুতেই ভাল মানে ফল পোৱা যায় এতিয়ালৈ আজিলৈ মানে বিদায় লৈছো আৰু কাইলৈ আহি আছো আৰু এটা নতুন ধুনীয়া ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ নমস্কাৰ বাই বাই।